আমগুৰিত বিদ্যুৎ বিভাগৰ চৰম গাফিলতি। বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হল অস্থায়ী কৰ্মচাৰীৰ। অস্থায়ী কৰ্মচাৰী গৌতম গগৈ নামৰ যুৱকজন কৰ্ম সম্পাদন কৰি থকা অৱস্থাতে বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে মৃত্যুক সাৱটি লয়। শিৱসাগৰ জিলাৰ আমগুৰি বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবে আজি বিদ্যুৎ বিভাগৰ ট্ৰান্সফৰ্মাৰত লাগি এজন অস্থায়ী কৰ্মচাৰীৰ মৃত্যু হোৱাৰ ঘটনাই এতিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমগুৰি বিদ্যুৎ বিভাগৰ এগৰাকী স্থায়ী কৰ্মচাৰীৰ লগত অস্থায়ী কৰ্মচাৰী গৌতম গগৈ নামৰ যুৱকজন কৰ্ম সম্পাদন কৰি থকাৰ অৱস্থাতে বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে মৃত্যুক সাৱটি লয়। আমগুৰি জাপিসজীয়া গাঁৱৰ নিবাসী তথা গৌতম গগৈ নামৰ অস্থায়ী কৰ্মচাৰীজনে বিভাগটোৰ এজন স্থায়ী কৰ্মচাৰীৰ লগত লালিম চাপৰিত এটা ট্ৰান্সফৰ্মাৰৰ মেৰামতিৰ অৱস্থাতে বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যুক সাৱটি লয় যুৱকজনে। বিভাগৰ স্থায়ী কৰ্মচাৰীজনে অস্থায়ী কৰ্মচাৰী গৌতম গগৈক মেৰামতিৰ বাবে বিদ্যুতৰ খুঁটাত উঠাই দিয়াৰ সময়তেই সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। বিদ্যুৎ বিভাগে সেই সময়ত বিদ্যুৎ কৰ্তন নকৰাৰ ফলতেই অস্থায়ী কৰ্মীজন বিদ্যুতৰ ট্ৰান্সফৰ্মাৰত লাগি ধৰি উফৰি পৰে। ঘটনাস্থলীত খোৱাদোৱা পৰিৱেশৰ সৃষ্টি হয়। স্থানীয় লোকে ততাতৈয়াকৈ যুৱকজনক আমগুৰি সামূহিক চিকিৎসালয়লৈ আনে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। আনহাতে আমগুৰি সামূহিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। স্থানীয় একাংশ লোক আমগুৰি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ লগতে বহুকেইটা জাতীয় সংগঠনে উচিত তদন্ত কৰা, ভুক্তভোগী পৰিয়ালক ক্ষতিপূৰণ প্ৰদান কৰা, পৰিয়ালটোক স্থায়ী চাকৰিত মোকৰল কৰা, দোষী বিষয়া কৰ্মচাৰীক নিলম্বনৰ দাবী কৰি উত্তপ্ত কৰি তোলে। ঘটনাৰ পিছতেই আমগুৰি গৌৰীসাগৰ আৰক্ষী উপস্থিত হোৱাৰ লগতে জিলা দণ্ডাধীশ উপস্থিত হৈ আলোচনাত মিলিত হয় যদিও কোনো এটা সিদ্ধান্তত উপনীত হোৱা নাই। চাওক, আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ অধীনত কাম চলি থকা অৱস্থাত লালিম চাপৰিত কাম চলি থকা অৱস্থাত এজন যুৱকৰ আজি মৃত্যু হৈছে। 11 KV বিদ্যুৎ তাঁৰত লাগি পিনি মৃত্যু হৈছে। আৰু ইয়াৰ আঁৰত আমি এটা কথাই ক'ব বিচাৰিছোঁ যে আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ SDO ইঞ্জিনিয়াৰকে কেন্দ্ৰ কৰি যিসকল দোষী আছে তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে, আৰু যিজন ল'ৰা ইতিমধ্যে মৃত্যু হৈছে তেখেতৰ পৰিয়ালক উচিত মানে ক্ষতিপূৰণ দিব লাগে, তাৰ আমি দাবী উত্থাপন কৰিছোঁ। অন্যথা কিন্তু অহা কাইলৈৰ পৰা আমাৰ আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিৰুদ্ধে তীব্ৰতৰ প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। যিহেতু আমি দেখিবলৈ পাইছোঁ যে আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ SDO ইঞ্জিনিয়াৰ জেইৰ পৰা আদি কৰি যিসকল ইয়াত দোষী আছে আমি দেখিবলৈ পাইছোঁ, বাৰম্বাৰ আমি অভিযোগ কৰি আহিছিলোঁ যে কোনো ধৰণৰ বিদ্যুৎ বিভাগৰ লগত জড়িত নথকা ব্যক্তিক ইতিমধ্যে তেওঁলোকে কামত লগাই থকা আমি দেখিবলৈ পাইছোঁ। আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ যিজন SDO আছে তেওঁক আমি বাৰম্বাৰ এই বিষয়বিলাক অৱগত কৰি আহিছিলোঁ। অৱগত কৰি অহাৰ পিছতো কিন্তু তেওঁ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। গতিকে আমি অহা কাইলৈৰ পৰা আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিৰুদ্ধে কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আমগুৰি যি 61 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে, 61 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধকে কেন্দ্ৰ কৰি বিভিন্ন ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। যদিহে পৰিয়ালটোৱে, আমি এতিয়ালৈকে পৰিয়ালটো কাষ চপা নাই, পৰিয়ালটোৰ ওচৰলৈ যাম, পৰিয়ালটোৱে কি বিচাৰে আচলতে, পৰিয়ালটোৰ যিখিনি দাবী আছে সেই দাবীসমূহ পূৰণ কৰি দিব লাগিব। অন্যথা আমগুৰি বিদ্যুৎ উপসংমণ্ডলৰ বিৰুদ্ধে আমি তীব্ৰতৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম। আচলতে আজি বৰ দুৰ্ভাগ্যজনক ঘটনা, APDCLৰ এটা মানে বৰ অমানসিক কাম এটা কৰিলে তেওঁলোকে আমগুৰি আমাৰ লালিম চাপৰি গাঁৱতে এটা ট্ৰেঞ্চফৰ্মাৰত তেওঁলোকে এজন লাইনমেনৰ সহ আৰু এজন অস্থায়ী কৰ্মচাৰী আমাৰ গৌতম গগৈক লৈ তেওঁলোকে কাম কৰি আছিলে, আৰু আমি জনাত লাইনমেনজনে কণ্ট্ৰল ৰুমলৈ ফোন কৰিছোঁ বুলি কৈ ফোন কৰিছিলেও চাগে, আৰু লাইনটো কটা গ'ল বুলি কৈ আমাৰ যিজন অস্থায়ী কৰ্মচাৰী গৌতম গগৈ তেওঁক তুলি দিলে, আৰু তোলাৰ লগে লগে তেওঁক বিদ্যুৎ পিষ্ট হৈ তলত পৰি গৈছে, আৰু লগে লগেই আচলতে তেওঁ তাতে মৃত্যু ঘটিছে। কিন্তু ডাক্তৰে পাছত ঘোষণা কৰিছে এইটো হ'ল মৃত্যু বুলি। কিন্তু আমি যিটো দেখিছোঁ যে এই ঘটনা এইটোৱে নহয়, বাৰে বাৰে ঘটি আছে। APDCLে এইটো কাম বাৰে বাৰে কৰি আছে যে এনেকুৱা অস্থায়ী কৰ্মচাৰী প্ৰায় মৃত্যুমুখত পৰে। অস্থায়ী কৰ্মচাৰীখিনিক আমি দেখিছোঁ যে তেওঁলোকে অৱহেলা দৃষ্টিৰে চাইছে, আৰু তেওঁলোকৰ যিখিনি সুৰক্ষা সঁজুলি আজিলৈকে আমি কোনো লাইনমেনকো পিন্ধি লোৱা দেখা নাই। আমি এই ক্ষেত্ৰত আচৰিত হওঁ যে এটা ব্যাগম ডিপাৰ্টমেণ্ট থাকোঁতেও, ৰাইজৰ টকাৰে চলি থকা এটা ডিপাৰ্টমেণ্ট থাকোঁতেও এনেকুৱা ৰাইজৰ টকাৰে হ্ৰাস কৰি আছে নেকি তেওঁলোকে, আমাৰ এটা সন্দেহ হয়। আৰু আজি এই অস্থায়ী কৰ্মচাৰীজনক আমি তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহে
মৃত্যুৰ আগতো গুৰুত্ব দিয়া নেদেখিলোঁ, মৃত্যুৰ পাছতো আমি গুৰুত্ব দিয়া দেখা নাই। আমি ইয়াতে দেখা পাইছোঁ তেওঁলোকৰ যে কোনো উচ্চপদস্থ বিষয়া আহি ইয়াত উপস্থিত হোৱা নাই, বা নালাগে তেওঁলোকৰ আজি আমাৰ প্ৰশাসনক ষ্টেটমেণ্ট দিবলৈ এজন মানুহ নাই, তেওঁলোকৰ এজন বিষয়া নাই। আৰু এতিয়াও ৰাইজে খুব শান্তভাৱে তেখেতসকলক ৰাইজৰ দাবী জনাই আছে, পৰিয়ালটো সুৰক্ষাৰ কথা কৈ আছে, কিন্তু তেওঁলোকৰ এজন উচ্চপদস্থ বিষয়া আহি আমাক পতিয়ন নিয়াব পৰা নাই। আৰু আমি সেইকাৰণে এনেকুৱা এটা অপৰাধৰ আমি অপৰাধ বুলিয়ে ঘোষণা কৰিছোঁ, এইটো এটা অপৰাধৰ আমি ন্যায়িক তদন্ত বিচাৰিছোঁ। আৰু যেতিয়ালৈকে ন্যায়িক তদন্ত ঘোষণা নহ'ব তেতিয়ালৈকে আমি আজি এই হস্পিটেলৰ প্ৰাংগণৰ পৰা আমি ৰাইজ আঁতৰি নাযাওঁ। আমি ন্যায়িক তদন্ত বিচাৰিছোঁ আৰু লগতে পৰিয়ালটোৰ সুৰক্ষা তেওঁলোকে এই বিভাগে দিব লাগিব, আমি এইটো দাবী জনাইছোঁ। কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰত অৱস্থিত অসমৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে। বিশ্ব বিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে। উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষাৰ মাধ্যমত দশম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ। উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ, পঢ়া কোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল, নিট JEE অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা, APSC UPSC প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ, GK আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা, চিত্ৰাংকন নিয়মীয়া পাঠদান ব্যৱস্থা, স্পকেন ইংলিছৰ নিয়মীয়া পাঠদান ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ, ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা, বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা, উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা।